এগৰাকী পৃথক আৰু অনন্য মহিলা। তেওঁৰ বয়স 65। নিতৌ 25 কিলোমিটাৰ খোজকাঢ়ি তেওঁ কৰিছে শিক্ষকতা। যত্ন লৈছে ৰোগীয়া স্বামীৰ। তেওঁ কেভি নাৰায়ণী, কেৰালাৰ শিক্ষয়িত্ৰী নাৰায়ণীক কেন্দ্ৰ কৰি আজিৰ ফেচবুক দাদী। 25 বছৰ বয়সতো 25 কিলোমিটাৰ খোজকাঢ়ি জীৱনৰ পাতিয়া শিক্ষয়িত্ৰীগৰাকী। তেওঁক কেন্দ্ৰ কৰিয়ে আৰম্ভ কৰিবলৈ লৈছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেচবুক দাদী। এক বিশেষ প্ৰতিবেদন। হয়তো আপুনি বহু এনে মহিলাৰ বিষয়ে পঢ়িছে বা শুনিছে যিসকলে সকলো বাধা নেওচি কৰ্মক্ষেত্ৰত জিলিকি উঠিছে, কিন্তু আজিৰ এই প্ৰতিবেদন কিছু পৃথক আৰু অনন্য। আজি প্ৰতিবেদনৰ এই মহিলাগৰাকীৰ নাম কেভি নাৰায়ণী। কেৰালাৰ বাসিন্দা কেভি নাৰায়ণীয়ে প্ৰতিদিনে ঘৰে ঘৰে খোজকাঢ়ি ছাত্ৰ ছাত্ৰীক পঢ়াবলৈ যায় আৰু এনেকৈয়ে তেওঁ জীৱনৰ 50টা বছৰ অতিক্ৰম কৰিছে। যোৱা 50 বছৰ ধৰি কেৰালাৰ কাছাৰগোডৰ ছাত্ৰ ছাত্ৰীক শিক্ষা প্ৰদানৰ বাবে নাৰায়ণীয়ে প্ৰতিদিনে 25 কিলোমিটাৰ খোজকাঢ়ি অহা যোৱা কৰে আৰু ইয়াত তেওঁৰ অসাধাৰণ যাত্ৰাৰ অনবদ্য কাহিনী। নাৰায়ণী শিক্ষয়িত্ৰী নামেৰে পৰিচিত এগৰাকী 65 বছৰীয়া শিক্ষয়িত্ৰীয়ে নিতৌ 25 কিলোমিটাৰ খোজকাঢ়ি নিজৰ অঞ্চলৰ শিশুসকলক শিক্ষা দি আহিছে। তেওঁ দিনটো পুৱা 4:30 বজাৰ পৰা আৰম্ভ হয়। পুৱা 6:30 বজাৰ ভিতৰত তেওঁ প্ৰথমগৰাকী শিক্ষাৰ্থীৰ ঘৰত উপস্থিত হয়। 1971 চনত দশম শ্ৰেণীত উত্তীৰ্ণ হোৱা নাৰায়ণীয়ে কেতিয়াও কলেজত পঢ়া নাছিল, কিন্তু তেওঁ 4টা ভাষা জানে: ইংৰাজী, মালায়ালম, হিন্দী আৰু সংস্কৃত। 15 বছৰ বয়সৰ পৰাই তেওঁ শিক্ষকতা আৰম্ভ কৰিছিল, যদিও তেওঁ স্কুলৰ শিক্ষয়িত্ৰী নাছিল। বিগত 50 বছৰৰ ভিতৰত শিক্ষয়িত্ৰীগৰাকীয়ে এনেদৰেই শতাধিক ছাত্ৰ ছাত্ৰীক পাঠদান কৰি আহিছে। নাৰায়ণী শিক্ষক নামেৰে পৰিচিত মহিলাগৰাকীয়ে টিউচনৰ মাচুলৰ সহায়তে নিজৰ জীৱিকা চলোৱাৰ লগতে বিচনাত পৰি থকা ৰোগীয়া স্বামীৰ যত্ন লয়। নাৰায়ণীয়ে কয় যে খোজকাঢ়ি যোৱাটো তেওঁৰ দৈনন্দিন জীৱনৰ এটা অংশ মাথো। লগতে তেওঁ কয় যে স্বাস্থ্যই অনুমতি দি থকালৈকে তেওঁ খোজকঢ়া আৰু পঢ়োৱা দুয়োটা কাম কৰি যাব। এতিয়া সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে এগৰাকী শিক্ষয়িত্ৰী। এগৰাকী শিক্ষয়িত্ৰীক লৈ চৰ্চা চলিছে সামাজিক মাধ্যমত। বিভিন্ন ক্ষেত্ৰত বিভিন্নজনে বিভিন্ন মন্তব্য আগবঢ়াইছে শিক্ষয়িত্ৰীগৰাকীক কেন্দ্ৰ কৰি, আৰু তেওঁক কেন্দ্ৰ কৰিয়ে আজি আমি আগবঢ়ালোঁ প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেচবুক দাদী। আৰু আছে খবৰ পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।